খবর মহানগৰৰ ষ্টুডিঅ'ত মপাপৰি গুৱাহাটীৰ প্ৰলয়ংকাৰী কৃত্ৰিম বানৰ বাবে মেঘালয় শিক্ষা প্ৰতিষ্ঠান USTMকে প্ৰত্যক্ষভাৱে মুখ্যমন্ত্ৰীয়ে জগৰীয়া কৰিছে আজি তাৰ কিছু বৈজ্ঞানিক প্ৰমাণ দাঙি ধৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এক্স হেণ্ডেলত মুখ্যমন্ত্ৰীয়ে উপগ্ৰহীয় ছবি শ্বেয়াৰ কৰি ছেটেলাইট ছবি শ্বেয়াৰ কৰি প্ৰমাণ কৰিলে গুৱাহাটীত 5 আগষ্টৰ অভূতপূৰ্ব কৃত্ৰিম বানৰ বাবে মেঘালয় USTM জগৰীয়া মুখ্যমন্ত্ৰীয়ে শ্বেয়াৰ কৰা ছবিত স্পষ্টকৈ দেখা গৈছে USTM নিৰ্মাণ কৰা স্থানত হোৱা বন ধ্বংস আৰু পাহাৰ খননৰ ভয়ংকৰ ছবি 2004 চনত এলেকাটোত সম্পূৰ্ণ বনাঞ্চলেৰে ভৰি আছিল কিন্তু USTM নিৰ্মাণৰ পাছত 2019 চনৰ ছেটেলাইট ছবিত দেখা গৈছে ব্যাপক বন ধ্বংস আৰু পাহাৰ খননৰ দৃশ্য একেদৰে 2024 চনত বন ধ্বংস আৰু অধিক ব্যাপক হাৰত হোৱা পৰিলক্ষিত হৈছে মুখ্যমন্ত্ৰীয়ে শ্বেয়াৰ কৰা এই ছেটেলাইট ছবি বিস্তৃত ৰূপত মুখ্যমন্ত্ৰীগৰাকীয়ে দাঙি ধৰিছে এই ছবি তেওঁ প্ৰকাশ কৰিছে ছেটেলাইট ছবি তেওঁ দিছে টুইটযোগে তেওঁ জনাইছে 2004ৰ পৰা এতিয়ালৈকে 2024লৈকে তাত কেনেধৰণে বন ধ্বংস যজ্ঞ চলিছে সেয়া তাত শ্বেয়াৰ কৰা হৈছে এয়া দেখুৱাইছোঁ আমি টুইটযোগে তেওঁ শ্বেয়াৰ কৰা সেই যি ছেটেলাইট ছবি উপগ্ৰহীয় ছবি তাত USTMক এনেধৰণে দেখুওৱা হৈছে ইয়াৰ চাৰিওফালে লোকেশ্যনটো দেখুওৱা হৈছে USTMৰ লোকেশ্যন আৰু বন ধ্বংস কেনেকৈ হৈছে পাহাৰৰ কেনেকৈ ঠাই কেনেধৰণে আছিলে প্ৰথমতে কেনেধৰণে বনাঞ্চল আছিল সেয়া কেনেধৰণে খান্দা হৈছে তাত নিৰ্মাণ কৰা হৈছে প্ৰতিষ্ঠানৰ যিসমূহ বিল্ডিং আছে সেইসমূহ কেনেধৰণে তাত নিৰ্মাণ কৰি গৈ থকা হৈছে বহলাই গৈ থকা হৈছে যাৰ ফলত বন ধ্বংস হৈছে অৰ্থাৎ যোৰাবাটৰ পাহাৰ টকলা হৈ পৰিছে আৰু যিদিনাখন এই ঘটনা অৰ্থাৎ 5 আগষ্টত যি ভয়ংকৰ পৰিস্থিতি হৈছিলে যাক এক প্ৰকাৰ ক্লাউড ব্ৰাছ বুলিয়ে কোৱা হৈছে বা ডাৱৰ বিস্ফোৰণ বুলিয়ে কোৱা হৈছে গতিকে তাৰ বাবে জগৰীয়া এই USTM আৰু এটা কথা উল্লেখ কৰা হৈছিলে যে এই পানী ইয়াৰ নাছিলে মেঘালয়ৰ পৰা অহা পানী বুলি কোৱা হৈছিলে গতিকে USTMৰ বাবে মেঘালয়ত অবাধ পাহাৰ খনন হৈছে বুলি মুখ্যমন্ত্ৰীয়ে প্ৰত্যক্ষভাৱে এই গোটেই কথাখিনি জনাইছে য'ত অবাধভাৱে পাহাৰ খনন কৰি থকা হৈছে আৰু ইফালে মুখ্যমন্ত্ৰীয়ে শ্বেয়াৰ কৰিছে মেঘালয় যোৰাবাট অঞ্চলৰ অবাধ বন ধ্বংস আৰু পাহাৰ খননৰ ভয়ংকৰ ছবিও 2011 চনৰ পৰা 2024 চনলৈ যোৰাবাট পাহাৰত বন ধ্বংসৰ এটা টাইম লেপচ ভিডিঅ' শ্বেয়াৰ কৰিছে মুখ্যমন্ত্ৰীয়ে য'ত দেখা গৈছে পৰ্যায়ক্ৰমে যোৰাবাট পাহাৰৰ মেঘালয়ৰ ফালে হোৱা বন ধ্বংস আৰু পাহাৰ খননৰ ভয়ানক ছবিখন বছৰে বছৰে কিদৰে টকলা হৈ গৈছে যোৰাবাট পাহাৰ সেয়া স্পষ্ট হৈ পৰিছে এই যি তেওঁ দিছে যি শ্বেয়াৰ কৰিছে তেওঁ টাইম লেপচ ভিডিঅ' সেই ভিডিঅ'টোত উল্লেখ কৰিছে আৰু দেখুওৱা হৈছে দেখা গৈছে আনকি বিষয়টো সন্দৰ্ভত তেওঁ মেঘালয় চৰকাৰৰ সৈতে আলোচনাত মিলিত হ'ব বুলি ইতিমধ্যে উল্লেখ কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে মুখ্যমন্ত্ৰীগৰাকীয়ে তাত টুইটাৰত এক্স যোগে তেওঁ শ্বেয়াৰ কৰা সেই টাইম লেপচ ভিডিঅ'টো আৰু লগতে যি ছেটেলাইট ছবি সেয়াও য'ত প্ৰতিপন্ন হৈছে যে এই সময়ছোৱাত অৰ্থাৎ 2004 চনৰ পৰা এতিয়ালৈকে যদি চোৱা হয় এই বনাঞ্চলসমূহ ধ্বংস কৰি তাত শিক্ষা প্ৰতিষ্ঠান গঢ় লোৱা আৰু কেনেধৰণে বহলাই গৈ আছে এই প্ৰতিষ্ঠানখনৰ যিবোৰ বিল্ডিং আছে যিবোৰ অট্টালিকা আছে অন্য ক্লাছৰুম আছে এই গোটেই কথাখিনিয়ে এটা পাহাৰ কেনেকৈ ধ্বংস কৰা হৈছে সেয়া তাত সম্পূৰ্ণৰূপে দেখিবলৈ পোৱা গৈছে সেই নলা নৰ্দমাবিলাকে ইমান ডাঙৰ পানী ধৰি ৰখাৰ আমাৰ ক্ষমতা নাই গতিকে বছৰত এনেকুৱা এটা বা দুটা দিনৰ আমি সন্মুখীন হওঁ যি দুটা দিন আমাৰ নিয়ন্ত্ৰণৰ বাহিৰত গুচি যায় মেঘালয়ৰ পৰা পানী অভূতপূৰ্বভাৱে নামি অহাৰ কাৰণ হ'ল USTM ইউনিভাৰ্চিটি তাত USTM ইউনিভাৰ্চিটিয়ে মেঘালয়ৰ গুৱাহাটীৰ খানাপাৰাত তেওঁলোকৰ ভৌগোলিক অৱস্থানৰ সুবিধা লৈ এটা বৃহৎ ডাঙৰ পাহাৰ তেওঁলোকে খান্দি পেলাইছে গুৱাহাটী 4-5খন পাহাৰ একেলগে তাতে গুৱাহাটী নহয় মেঘালয় কাটি পেলোৱা হৈছে এই USTM ইউনিভাৰ্চিটিখন আৰম্ভ কৰোঁতে অসম চৰকাৰে প্ৰতিবাদ কৰাৰ প্ৰয়োজনীয়তা আছে লগত এখন দিল্লী পাব্লিক স্কুলো হ'ল মেঘালয় গুৱাহাটীৰ ওচৰত থকা ভৌগোলিক অৱস্থানৰ সুবিধা লৈ গুৱাহাটীৰ মানুহেই গৈ মেঘালয় চৰকাৰৰ অনুমতি লৈ তাৰ ওচৰ পাজৰৰ যিটো পাহাৰ গোটেই পাহাৰবিলাক কাটি অনুষ্ঠান আৰম্ভ কৰিছে
আর এই গুটি গুটি কথা সামৰি আমি নিউজ ডেস্কত থকা আমাৰ সাংবাদিক জ্যেষ্ঠ সাংবাদিক বলেন ভট্টাচাৰ্য ওচৰলৈ যাম। বলেন, আজি যিহেতু মুখ্যমন্ত্ৰীগৰাকীয়ে 5 আগষ্টৰ পিছত তেওঁ এতিয়ালৈকে দুবাৰ তিনিবাৰ ক'লে যে এয়া প্ৰকৃততে মেঘালয়ৰ যি পাহাৰ খনন কৰাৰ ফলত এনেধৰণে সেইদিনাখন ডাৱৰ বিস্ফোৰণৰ পাছত যিটো পৰিস্থিতিৰ সৃষ্টি হ'ল তাৰ বাবে মুখ্য দায়ী। আৰু আজি তেওঁ ছেটেলাইট ফটো আৰু টাইম লেপছ ভিডিঅ' আনকি প্ৰকাশ কৰি দিছে। নিশ্চয়কৈ দেখিব পাবৰি যে মুখ্যমন্ত্ৰীগৰাকীয়ে স্পষ্টকৈ এই কথা আজি যিহেতুকে দুদিন পূৰ্বৰে পৰা মুখ্যমন্ত্ৰী বাৰ বাৰ কৈ আহিছে যে ইউএছটিএমৰ কাৰণেহে গুৱাহাটীৰ কৃত্ৰিমমান আৰু গুৱাহাটী কৃত্ৰিমমানৰ এই ভয়াৱহতা নমাই আনিছে ইউএছটিএমে। গতিকে ইউএছটিএমৰ বিৰুদ্ধে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই যি কথা প্ৰকাশ কৰি আহিছিলে সেয়া আজি তথ্য প্ৰমাণ সহকাৰে তেখেতে প্ৰকাশ কৰিছে। দেখিব পোৱা গৈছে ছেটেলাইট যিকেইখন ফটো তাত দেখিবলৈ পোৱা গৈছে 2004 চনৰ পৰা আৰম্ভ কৰি 2021 চনলৈকে প্ৰতিটো বছৰৰ এক প্ৰকাৰ তেখেতে ফটোসমূহ দাঙি ধৰিছে আৰু তাত স্পষ্টভাৱে সেই কথাখিনি প্ৰকাশ পাইছে। স্পষ্টভাৱে দেখিবলৈ পোৱা গৈছে যে আচলতে কিদৰে পাহাৰত এই ধৰণে উচ্চেপ তাত বেদখল চলিছে, কি ধৰণে তাত বনাঞ্চলত দেখি ভিতৰত দেখিব পোৱা গৈছে মানুহৰ প্ৰৱেশ ঘটিছে, গতিকে অট্টালিকা নিৰ্মাণ হৈছে, এইসমূহ স্পষ্ট হৈছে। মুখ্যমন্ত্ৰীয়ে বাৰ বাৰ ধৰি কৈ অহা এই কথাখিনি এইবাৰ দেখিব পোৱা গৈছে তথ্য সহকাৰে তেখেতে উপস্থাপন কৰিছে। গতিকে যিহেতুকে দেখিবলৈ পোৱা গৈছে মুখ্যমন্ত্ৰীয়ে গুৱাহাটীৰ এই সামগ্ৰিক পৰিৱেশ, গুৱাহাটীত শেহতীয়াকৈ বৃদ্ধি হোৱা যি কৃত্ৰিমমানৰ ভয়াৱহতা, এই ভয়াৱহতাৰ আঁৰত যে মেঘালয় বুলি তেখেতে উল্লেখ কৰিছে। লগতে আজি এই কথাও তেখেতে উল্লেখ কৰিছে যে আজিৰ তাৰিখত গুৱাহাটীৰ এই কৃত্ৰিমমানৰ ভয়াৱহ সমস্যা ৰোধৰ ক্ষেত্ৰত কিন্তু চৰকাৰৰ হাতত কোনো উপায় নাই, কিয়নো আগন্তুক যদি 10 বছৰলৈকে যদি নংপুৰলৈকে এই স্থানলৈকে যদি মেঘালয় এই ধৰণৰ অবাধ যদি তেখেতসকল অট্টালিকা নিৰ্মাণ বিভিন্ন ধৰণৰ কাৰ্যপন্থাসমূহ চলাই গৈ থাকে তেতিয়াহ'লে হয়তো পৰিৱেশ আৰু গতিকে নিশ্চিতভাৱে মেঘালয় চৰকাৰৰ সৈতে আলোচনাত বহিব পাৰে বা বহাৰ কথা উল্লেখ কৰিছে। ইতিমধ্যে মেঘালয়ৰ মুখ্যমন্ত্ৰীৰ সৈতে মুখ্যমন্ত্ৰীগৰাকী হিমন্ত বিশ্ব শৰ্মাই আজি আনুষ্ঠানিকভাৱে যোৱাকালিৰ ভাগতে তেখেতে এক কথা বতৰা হোৱা বুলি তেখেতে উল্লেখ কৰিছে, কিন্তু সেই ক্ষেত্ৰত মীমাংসাৰ ক্ষেত্ৰতে কিয় কি ধৰণে ব্যৱস্থা লোৱা হ'ব, পদ্ধতিগতভাৱে কি ব্যৱস্থা গ্ৰহণ কৰা হ'ব, এই সকলোবোৰ দিশ হৈতে পৰৱৰ্তী সময়ছোৱাত আলোচনাৰ প্ৰয়োজনীয়তা থাকিব, কিন্তু আনুষ্ঠানিকভাৱে এই কথাখিনি মুখ্যমন্ত্ৰীয়ে ৰাজ্যবাসীক পতিয়ন নিব পৰাকৈ তেখেতে পূৰ্বে প্ৰকাশ কৰি অহা যিখিনি মন্তব্য আনুষ্ঠানিকভাৱে তেখেতে আজি তথ্য প্ৰমাণ সহকাৰে সেয়া ৰাজহুৱা ব্যৱস্থা আৰু আন এক ব্ৰেকিং নিউজ, বাংলাদেশৰ পৰিস্থিতিক লৈ 5-জনীয়া কমিটি গঠন, কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ে গঠন কৰিছে এই কমিটি। বিএছএফৰ ইষ্টাৰ্ণ কমাণ্ডৰ এডিজিৰ অধ্যক্ষতাত গঠন কৰা হৈছে কমিটি। ভাৰতীয় নাগৰিক সংখ্যালঘু লোকৰ সুৰক্ষাৰ বাবে গঠন কৰা হৈছে কমিটি। বাংলাদেশৰ সংশ্লিষ্ট কৰ্তৃপক্ষৰে যোগাযোগ ৰক্ষা কৰিব এই কমিটিয়ে। পুনৰ কৈছো যে বাংলাদেশৰ পৰিস্থিতিক লৈ 5-জনীয়া কমিটি গঠন কৰা হৈছে, কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ে গঠন কৰিছে এই কমিটি। বিএছএফৰ ইষ্টাৰ্ণ কমাণ্ডাৰ এডিজিৰ অধ্যক্ষতাত গঠন কৰা হৈছে কমিটি। ভাৰতীয় নাগৰিক সংখ্যালঘু লোকৰ সুৰক্ষাৰ বাবে এই কমিটি গঠন কৰা হৈছে। বাংলাদেশৰ সংশ্লিষ্ট কৰ্তৃপক্ষৰে যোগাযোগ ৰক্ষা কৰিব কমিটিয়ে। ভাৰতীয় নাগৰিক আকৌ এবাৰ এইখিনি পুনৰ এবাৰ এই গোটেই কথাখিনি আমি জনাব বিচাৰিম যে বাংলাদেশৰ পৰিস্থিতিক লৈ 5-জনীয়া কমিটি গঠন কৰা হৈছে, কাৰণ তাত সুৰক্ষাৰ কিছু কথা আহি পৰিছে। গতিকে কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ে কমিটি গঠন কৰিছে, বিএছএফৰ ইষ্টাৰ্ণ কমাণ্ডাৰ এডিজিৰ অধ্যক্ষতাত কমিটিখন গঠন কৰা হৈছে। ভাৰতীয় নাগৰিক সংখ্যালঘু লোকৰ সুৰক্ষাৰ বাবে গঠন কৰা হৈছে কমিটি, কাৰণ তাত বাংলাদেশত বৰ্তমান যিটো পৰিস্থিতি, যিধৰণে এটা অস্থিৰ পৰিৱেশে তাত বিৰাজ কৰি আছে, য'ত সংখ্যালঘু হিন্দুৰ বাবে যথেষ্ট সমস্যাৰ সৃষ্টি হৈছে, বাৰম্বাৰ তেনেকুৱা বাতৰি আহিছে, গতিকে তাকে লৈ উদ্বিগ্ন হৈ পৰা দেখিবলৈ পোৱা গৈছে। আৰু সেইবাবে বাংলাদেশৰ পৰিস্থিতিক লৈ 5-জনীয়া কমিটি গঠন কৰা হ'ব, কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ে গঠন কৰিছে এই কমিটি, বিএছএফৰ ইষ্টাৰ্ণ কমাণ্ডৰ এডিজিৰ অধ্যক্ষতাত এই কমিটি গঠন কৰা হৈছে। ধিঙত পুনৰ স্প্ৰে গেঙৰ সন্ত্ৰাস, ধিং আৰক্ষীক চেলেঞ্জ কৰি চলালে লুটপাট। হালকাটি গাঁৱৰ দুটাকৈ ঘৰত ঘটিল চুৰিকাণ্ড, স্প্ৰে মাৰি লুটিলে সোণ ৰূপৰ আ অলংকাৰ নগদ ধন। জহিৰুল ইছলাম মুস্তাফা নামৰ দুই লোকৰ ঘৰত এই ঘটনা, ঘটনাক ধিং আৰক্ষীয়ে গুৰুত্ব নিদিয়াৰ অভিযোগ। এজাহাৰ দাখিলৰ পাছতো আৰক্ষী নহাৰো অভিযোগ পৰিয়াল দুটাৰ। ধিঙত চুৰিকাণ্ড ৰোধৰ বাবে মোতায়েন কৰা হৈছিলে কামাণ্ড বাহিনী, তাৰ পাছতো ব্যৰ্থ হৈছে অসম আৰক্ষী, নিৰাপত্তাহীনতাত ভুগিছে ধিংবাসী। আমি আত্মসহায়ক গোটৰ পৰা 30,000 টকা পাইছিলোঁ। মই দুখীয়া মানুহ, কাম কাজ কৰি খাওঁ। বুধবাৰে আহি মই টোপনি মাৰিছোঁ, সোনকালে আহি ঘৰৰ টোপনিৰ পৰা ওলাই দেখোঁ ঘৰৰ দৰ্জা ভাঙি সিহঁতে টকা পইচা গোটেইকেইটা লৈ গ'ল। কিমান টকা নিছে? 30,000 টকা লৈছে আৰু 3টা চেইন লৈছে, সোণৰ আপোনাৰ কাণফুলি লৈছে, পাইজাব লৈছে। এতিয়া আমি এজাহাৰ দিছোঁ ছাৰক,
আজি দুই দিন হৈ গ'ল এতিয়ালৈকে চাৰ অহা নাই আৰু মোবাইল এটা ৰিয়েলমি মোবাইল এটা লৈ গৈছে 5GB তাৰপিছত পইচা পাতি 20,000 মান লৈ গৈছে গহনা পাতিও লৈ গৈছে এতিয়া আমি ৰাতি গম পোৱা নাই চোৰাই আহি কেনেকৈ লৈ গৈছে তাৰপিছত এই ঘৰৰ সন্মুখত টেবুল এটা লৈ গৈছে টেবুলৰ ভিতৰত গহনা পাতি আছিল সেইবিলাকো লৈ গৈছে মণিপুৰৰ টেংগনপালত ভয়ংকৰ গুলীয়াগুলি ইউকে এলএফ আৰু গাঁও স্বেচ্ছাসেৱী বাহিনীৰ মাজত সংঘৰ্ষত এটাতে মৃত্যু হৈছে কুকি জো গাঁৱৰ তিনি স্বেচ্ছাসেৱক ইউনাইটেড কুকি লিবাৰেশ্যন ফ্ৰণ্টৰ এজন সদস্যৰ মৃত্যু হৈছে মলনয় পেলেল আৰু মলনমত পুৱাৰ ভাগত এই গুলীয়াগুলীৰ ঘটনা সংঘটিত হৈছে ইউকে এলএফৰ নেতা এছ এছ হাউকিপৰ ঘৰ জ্বলাই দিয়াৰ অভিযোগ অঞ্চলটোত নিৰাপত্তা বাহিনী আৰু আৰক্ষীৰ কটকটীয়া নিৰাপত্তা ব্যৱস্থা গঢ়ি তুলিছে কংগ্ৰেছৰ যোগদান বিজেপি ত্যাগী অশোক শৰ্মাৰ নলবাৰীত ভূপেন বৰাৰ উপস্থিতিত কংগ্ৰেছত যোগদান কৰে প্ৰাক্তন বিজেপি বিধায়কগৰাকী আৰু প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা সাংসদ গৌৰৱ গগৈ বিৰোধী দলপতি দেৱব্ৰত শইকীয়াৰ উপস্থিতিত কংগ্ৰেছত যোগদান কৰে একালৰ বিজেপি নেতাজনে বিজেপি নেতৃত্বৰ বিৰুদ্ধে মুকলিকৈ ক্ষোভ উজাৰি 2 আগষ্টত দল ত্যাগ কৰিছে জ্যেষ্ঠ নেতাগৰাকীয়ে নলবাৰীৰ ৰাজীৱ ভৱনত ভাৰত ত্যাগ দিৱস উদযাপন কৰাৰ লগতে অনুষ্ঠিত হয় যোগদান কাৰ্যসূচী যদিও আজি সদনৰ ভিতৰত প্ৰশ্নকালত মোৰ প্ৰশ্ন উল্লেখিত আছে তথাপিও মই নলবাৰী আহি নিজে নিজ চকুৰে মই অশোক শৰ্মাক মই দলৰ ভিতৰত যোগদান হোৱাটো মই দেখিবলৈ বিচাৰিছোঁ মই নিজে দিল্লীৰ পৰা নলবাৰীলৈ আহি মাননীয় অশোক শৰ্মা ডাঙৰীয়াক কংগ্ৰেছ দলৰ ভিতৰত মই স্বাগতম জনাবলৈ বিচাৰোঁ আৰু এই নলবাৰী অঞ্চলৰ এটা ইতিহাস আছে এই নলবাৰী মানুহৰ এই অঞ্চলৰ মানুহৰ এটা স্বাভিমান আছে আৰু মই আপোনালোকক কথা দিছোঁ যে যিদৰে যোৱা লোকসভা নিৰ্বাচনত যোৰহাটৰ ৰাইজে নিজৰ স্বাভিমান সুৰক্ষিত কৰিলে আহা বিধানসভা নিৰ্বাচনত নলবাৰী অঞ্চলৰ ৰাইজে নিজৰ স্বাভিমান সুৰক্ষিত কৰিব আৰু ইফালে অশোক শৰ্মাক কংগ্ৰেছত যোগদান কৰাক লৈ আনন্দিত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা নিজে নোৱাৰা কাম কংগ্ৰেছত অশোক শৰ্মাই কৰিব পাৰিব বুলি তেওঁ বিশ্বাসী য'তে নাথাকক অশোক শৰ্মাক ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘৰ কাম কৰাৰ আহ্বান জনালে মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই লগতে ভূপেন বৰাক তীব্ৰ কটাক্ষও কৰিবলৈ নেৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে অশোক শৰ্মাই যোগদান কৰক তেওঁক মই অভিনন্দন জনাইছোঁ যে মই থকা দলটোতে তেওঁ যোগদান কৰিছে তেওঁক মই বহুত বহুত অলেখ অলেখ শুভেচ্ছা জনাইছোঁ খালি মই আহ্বান জনাম তেখেতক যে তেখেত যাতে কংগ্ৰেছত থাকিও ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘৰ কথা কৈ থাকে হিন্দুৰ কথা কৈ থাকে কংগ্ৰেছত হিন্দু মানুহ থকাৰ প্ৰয়োজনীয়তাও আছে কিছু সংখ্যক গতিকে অশোক শৰ্মাৰ কংগ্ৰেছত যোগদান আমাৰ কাৰণে এটা আনন্দৰ বাতৰি যে মই যিটো কাম কৰিব নোৱাৰিলোঁ কংগ্ৰেছক হিন্দু মই কৰিব নোৱাৰিলোঁ এতিয়া অশোক শৰ্মাই যদি কংগ্ৰেছক হিন্দু মই কৰি তোলে ইতিহাসে তেওঁৰ নাম সোণোৱালী আখৰেৰে লিখিব আৰু জইন কৰোঁতে মই আশা কৰিম তেওঁ যাতে ভাৰত মাতা জয় কৰিয়ে যোগদান এইফালে সদ্য পদত্যাগী বিজেপি নেতা অশোক শৰ্মাক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে বিজেপিৰ ৰাজ্যিক মুখপাত্ৰ কিশোৰ উপাধ্যায় অশোক শৰ্মা সুবিধাবাদী চৰিত্ৰ ব্যক্তি বুলি কটাক্ষ কৰি কংগ্ৰেছ দলকো সমালোচনা কৰে কিশোৰ উপাধ্যায় অশোক শৰ্মা আমাৰ ছিনিয়ৰ কাৰ্যকৰ্তা আছিল যদিও তেওঁ ৰিজাইন দিছে আছিল বুলি আমি ক'ব নোৱাৰোঁ জেনেৰেলি বিজেপিত মানুহে MLA MP হ'বৰ কাৰণে মানুহে জইন নকৰে আমাৰ বিজেপিত আমি আহিছোঁ যে দেশ প্ৰথম পাৰ্টি ছেকেণ্ড আৰু ছেল্ফ লাষ্ট এতিয়া MLA হ'ব নোৱাৰাৰ কাৰণে বা নোহোৱাৰ কাৰণে বা পাৰ্টীয়ে মোক টিকেট নিদিলে বুলি যদি কোনো ব্যক্তিয়ে যদি বেলেগ দললৈ MLA হ'বলৈ যায় তেতিয়াহ'লে তেখেতসকলে যে ইমান দিন আমাক ৰাষ্ট্ৰপ্ৰথম পাৰ্টি ছেকেণ্ড মই লাষ্ট বুলি আমাক যে শিকাই আছিল হয় তেখেতসকলে আমাক ভুলকৈ শিকাইছে নহ'লে তেখেতসকলে হিপক্ৰেট আছিল আমাৰ ইয়াতো বহুত মানুহ আছে টিকেট বিচাৰি বিচাৰি আজিও পাৰ্টি কৰি থকা মানুহ আপুনি ইয়াতে পাব কোনোবা মানুহ যদি গৈছে তেওঁ আইডিঅলজিত ভাৰতীয় জনতা পাৰ্টীৰ আইডিঅলজিটো তেখেতে ভালকৈ হৃদয়ংগম কৰিব পৰা নাছিল বা লোৱা নাছিল এই কথাটো আজি সেইসকল মানুহ কংগ্ৰেছত যোৱাৰ পৰা প্ৰমাণিত হ'ল
আর অশোক শর্মা কংগ্রেস যোগদানের পাশে নলবাৰী বিজেপির সংবাদ মেল সংবাদ মেলত অশোক শর্মার বিরুদ্ধে বিস্ফোরণ অশোক শর্মায় সরকারি মাটি দখল করে থাকার অভিযোগ এস আই আর ডি অফিসের সমীপত 20 বিঘা মাটি দখলের অভিযোগ বিধায়ক হয়ে থাকুতে নামে বে নামে মাটি ক্রয় করারও অভিযোগ উত্থাপন করেছে সংবাদ মেলত অশোক শর্মা দুর্নীতিপরায়ণ লোক বলে কলে সংবাদ মেল যোগে অশোক শর্মার দলটি আগে বিজেপিক ক্ষতি নকরে বলেও পুনের দোহারিলে ভারতীয় জনতা পার্টির কোনো এজন বিষয় বুবিয়ে যে তেখেতক কোনো কারণে তো রুখ নাই কিয় যে এনেকুৱা ধরনের সরকারি মাটি দখল করা অন্যায়ভাবে সর্বসাধারণ রাইজক হারাস্তি করা বিভিন্ন আছে মই আপনার অলপতে দেখাই আছো যে এস আর ডির সন্মুখত আপনি চাব প্রায় 20 বিঘা মাটির বাউন্ডারি ওয়াল অশোক শর্মাই দিছে। এটা মূল প্রশ্ন হল যে অশোক শর্মা এই 20 বিঘা মাটি কোরপরা বা কেনেকৈ কিনিলে তেখেত যেতিয়া এম এল এ হয়ে আছিল যে অসমী কৃষি ফার্ম নামৰ প্রায় 30 বিঘা মাটি সরকারি মাটি তেখেতে দখল করেছে তার ওসরত বহু সন্দেহযুক্ত বাংলাদেশী মূলর মিয়া মানুষও মাটি দখল করেছে তো তার লগত প্রায় 30 বিঘা মাটি এতিয়াও আপনাদের গলে দেখবলে পাব অসমী কৃষি ফার্ম নামৰ লিখা আছে এই প্রায় 30 বিঘা মাটি অশোক শর্মায় দখল করেছে। এনেকুৱা ধরনের দুর্নীতিগ্রস্ত এজন ব্যক্তি সেই কারণেই হয়তো বা মই ভাবো যে ভারতীয় জনতা পার্টিয়ে পরবর্তী পর্যায়ত তেখেতক কোনো টিকট চিকট নিদিলে বা কোনো ধরনের তেখেতে যে ইমান কান্দা কাটা করেছে তেখেত হয়তো বা কংগ্রেসত গৈছে হ্যাঁ তো তেখেতর মনটো এতিয়াও বিজেপিত আছে। নগদ পুতি থোৱা অবস্থাত উদ্ধার হয়েছে 3 লাখ টাকা ড্রাগস মাফিয়ায় গাঁত খান্দি পুতিত হয়েছিল এই 3 লক্ষাধিক টাকা নগাঁও আরক্ষী উদ্ধার করেছে এটা লাখে লাখে টাকা নগাঁর হেরাপত্তিত আরক্ষীর ড্রাগস বিরোধী অভিযান অভিযানত মহিলা সহ 2 ড্রাগস সরবরাহকারী গ্রেপ্তার করা হয়েছে ধৃত সরবরাহকারী হয়েছে আফাজুদ্দিন আফাজুদ্দিনক গ্রেপ্তার করা হয়েছে আর এয়া গাঁত পুতি থাকা অবস্থাত 3 লক্ষাধিক টাকাও জব্দ করা হয়েছে। আমি আর 2 প্যাকেট ড্রাগস পালো আর পয়সা পাইছো 3,54,000 আর 3টা মোবাইল ঠিকাদার লক্ষিমপুৰত বহু ঠিকাদার এতিয়া হব পাৰে ব্ল্যাকলিষ্টে জল জীবন আঁচনিত হেমাহির অভিযোগ একাংশ ঠিকাদারের বিরুদ্ধে বিভাগীয় নীতি নির্দেশনাক অগ্রাহ্য করে একাংশ ঠিকাদারে এই সন্দর্ভত আমাক অধিক জানাব সঞ্জীব জল জীবন মিশনের যা কাম কাজ আছে কার্যকরীর ক্ষেত্রে মূল দায়িত্ব পালন করে আছে কার্যবাহী অভিযন্তা লক্ষিমপুর জেলার তখন মানে বর্তমান উপস্থিত আছো আর পোনপটিয়াকে আমি দর্শক অভিযন্তাজনের মুখে জানাবলে যত্ন করি আসলে প্রকৃততে কি হয়েছে কিছু কিছু কন্ট্রেক্টর ক্ষেত্রে বা ফার্মর ক্ষেত্রে দেখা গেছে তখন যেটা অর্ডার দিয়া হয়েছে এই অর্ডারটা আমি যিমান সময় দিয়া হয়েছিল সেই সময় মতে এতিয়ালৈকে কৰিব পৰা নাই তেখেতসকলে আমি বারম্বার লেটার পত্র লিখা হয়েছে নোটিস দিয়া হয়েছে আর আমার যেহেতু আমার উর্ধতন কর্তৃপক্ষ ফালৰপৰা এতিয়া আমার 31 আগষ্টলৈ আমার সময়সীমা বান্ধি দিয়া আছে গতিকে আমি 31 আগষ্টৰ পিছতে তেখেতসকলৰ বিৰুদ্ধে যিসকলে কৰা নাই বহিৰাজ্যই হোক বা আমার নিজৰ ৰাজ্যই হোক তেখেতসকলৰ এগেইনষ্টত আমি বা হেৰি আমি নোটিস সার্ভ করি বলে নিশ্চয় আমি চিন্তা করছো অলরেডি মই 131 জন কন্ট্রেক্টর এগেইনষ্টত নোটিস সার্ভ করা হয়েছে আর কিন্তু আমি যেহেতু 31 আগষ্টলৈকে উদ্বোধন কর্তৃপক্ষই আমার কিছু কিছু ক্ষেত্রে আমার টাইমটা বান্ধি দিছে গতিকে আমি তার কারণে বাট চাই আছো অন্তিম তেওঁলোকৰ বিৰুদ্ধে ব্যৱস্থা কি গ্ৰহণ কৰা হ'ব মুখ্যমন্ত্ৰীগৰাকীয়ে কৈ আছে ইতিমধ্যে যে বহু ঠিকাদাৰ হয়তো ব্লেকলিষ্টত হ'বলগীয়াও হ'ব পাৰে যদি জেজামৰ কামত গাফিলতি কৰে হয় হয় এইটো ক্ষেত্ৰত মানে আমাৰ অৰ্ধতন কৰ্তৃপক্ষই গুৱাহাটীত মানে তেখেতসকলক যিসকল কণ্ট্ৰেক্টৰে হেমাহি কৰিছে পুৰ পাৰফৰ্মিং কণ্ট্ৰেক্টৰ তেওঁলোকৰ লগত আলোচনা হৈছে যোৱা মাহত শেষৰ ফালে আৰু তেওঁলোকৰ পৰা লিখিত প্ৰতিশ্ৰুতি লৈছে কোন তাৰিখত তেওঁলোকে শেষ কৰিব পাৰে বা কেনেকৈ কামটো শেষ কৰি দিব আৰু সেই অনুক্ৰমে প্ৰায় দেখা গৈছে যে 31 আগষ্টৰ ভিতৰতে বেছি সংখ্যকে লৈছে আৰু যিসকলে 31 আগষ্টৰ ভিতৰত আমি সেই অনুক্ৰমে কামখিনি সম্পূৰ্ণ কৰি নিদিব তেতিয়াহ'লে আমি উৰ্ধতন কৰ্তৃপক্ষক জনাই আমি বিহিত ব্যৱস্থা ল'ব বুলি আমি বাধ্য হ'ম। ছাৰ আৰু এটা কথা জানিম যে লক্ষিমপুৰত এটা জিলাখনত কেনেকুৱা ধৰণৰ কিমান স্কীম আছে মই আপোনাক লক্ষিমপুৰ জিলাৰ ভিতৰত আমাৰ 2টা সংমণ্ডল পৰে আমাৰ লক্ষিমপুৰ উত্তৰ লক্ষিমপুৰ সংমণ্ডল তাৰ অধীনত 7টা ব্লক আছে আৰু
ঘিলামৰা সংমণ্ডল জনস্বাস্থ্য কাৰিকৰী বিভাগৰ তাৰে দুটা মানে ব্লক পৰে, এটা হ'ল আমাৰ ঘিলামৰা আৰু এটা হ'ল আমাৰ ঢকুৱাখানা। গতিকে তাতে আমাৰ মুঠতে স্কিম আমাৰ লখিমপুৰ সংমণ্ডলৰ ভিতৰত আছে 1157টা আৰু ঘিলামৰা ডিভিজনত আছে 274টা। গতিকে আমি দেখা যায় 1431টা স্কিম আমাৰ চেংচন হৈছে জে জে এম আণ্ডাৰত, আৰু তাৰে ভিতৰত এতিয়ালৈকে আমাৰ 945টা স্কিম কমপ্লিট হৈছে। তাৰে ভিতৰত লখিমপুৰৰ 1157ৰ ভিতৰত 721টা প্ৰায় 62.31% হৈছে, আৰু ঘিলামৰাৰ 274টা স্কিমৰ ভিতৰত 224টা স্কিম এতিয়ালৈকে কমপ্লিট হৈছে, তেওঁলোকে 82% কমপ্লিট হৈছে। আৰু আমি যদি জিলাখনৰ ভিতৰত চাওঁ 1431টাৰ ভিতৰত 945টা স্কিম কিন্তু আমি সম্পূৰ্ণ কৰি তুলিছোঁ, 66% এতিয়ালৈকে আমাৰ সম্পূৰ্ণ হৈছে। নেলিৰ ৰজাৰ ৰাজ পৰিয়ালৰ সদস্যৰ অপমৃত্যু, মৃত যুৱকজন মাধুৰ্য কোঁৱৰ প্ৰবঞ্চনাৰ বলি হৈ চৰম সিদ্ধান্ত গ্ৰহণ কৰে যুৱকজনে। মৃত মাধুৰ্য তিৱা সাহিত্য শাসিত পৰিষদৰ কাৰ্যবাহী সদস্য জীৱন কোঁৱৰৰ ভতিজাক তিৱা ছাত্ৰ সন্থাৰ সম্পাদক অনুপ পাটৰৰ বিৰুদ্ধে প্ৰবঞ্চনাৰ অভিযোগ উত্থাপিত হৈছে। যুৱকজনৰ নথি পত্ৰৰ জৰিয়তে বাহন ক্ৰয় কৰি পাছত বিক্ৰীৰো অভিযোগ উত্থাপিত হৈছে। গাড়ী লোনৰ বোজা আমাক মানে কি সহ্য কৰিব নোৱাৰিল, আৰু আমাক কোনোদিনে নক'লে। যোৱাকালি ৰাতি বিচনা যেতিয়া দাঙি চাওঁ কিয় কাৰণে সি এনেকুৱা কৰিলে, পৰিয়ালতো বহুত ভাল ল'ৰাটো, চাওঁ যে গাড়ীৰ কাগজ মানে সেই লোনটো সি দিব নোৱাৰাৰ কাৰণে হয়তো সহ্য কৰিব নোৱাৰি সি নিজে চুইচাইড কৰিলে। পান কাৰ্ডৰ পৰা আধাৰ কাৰ্ড গোটেইখিনি দিলে, দিয়াৰ পিছত অনুপাতৰে মাধুৰ্য কোঁৱৰ নামৰ কিবা বলেৰো পিকআপ 800,000 লোন লৈ এখন বলেৰো পিকআপ গাড়ী লৈছে, কিন্তু সেইটো কথা আমি নাজানো। নটিছ আহি আছে, সি ভিতৰি ভিতৰি ল'ৰাটো সি ভাঙি পৰিছে, ইমান 800,000 এটা কাম নকৰা ল'ৰা, মাক দেউতা নোহোৱা ল'ৰা এটা ক'ৰ পৰা 800,000 সি লোন মাৰিব। কলিয়াবৰত অব্যাহত বন ৰজাৰ আতংক, দিন দুপৰতে সোণাৰী গাঁৱত বাঘৰ সন্ত্ৰাস, শুকুৰবাৰে বাঘে নিধন কৰিলে চৰণীয়া পথাৰৰ গৰু ছাগলী। বন বিভাগৰ লোকে হাবিলৈ খেদি পঠিয়াই বাঘটো প্ৰায় দুমাহে অঞ্চলটোৰ কাষৰীয়া হাবিত অৱস্থান কৰি আছে। বাঘৰ তিনিজনীয়া এটা পৰিয়াল বাঘটো খেদি পঠিয়াবলৈ বিভাগে ব্যৱস্থা নোলোৱাৰো অভিযোগ উত্থাপিত হৈছে। বাঘৰ সন্ত্ৰাসত দিনতো আনকি গাঁওবাসী ওলাই আহিব নোৱাৰা এটা অৱস্থাৰ সৃষ্টি হৈছে। জালুকবাৰী ড্ৰাগছসহ জালত পৰিছে তিনি সৰবৰাহকাৰী, সৰবৰাহকাৰী দলটোত আছে এগৰাকী মহিলাও। ধৃত চাহিল আলী, চাবিনা খাতুন, মহম্মদ জুট, ধৃত লোককেইজনৰ পৰা জব্দ হৈছে 57টা ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ। পূৰ্বেও দুবাৰ জেললৈ গৈছিল ধৃত চাহিল আলী, 57টা ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ জব্দ হৈছে আৰু মহিলাও আছে যিহেতু। ধৃত লোককেইজনৰ পৰা 57টা আমি কৈছোঁ ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ জব্দ হৈছে, পূৰ্বে দুবাৰ জেললৈও গৈছে আৰু এই গোটেই গেংটোত এগৰাকী মহিলাও আছে। আৰু অলিম্পিকৰ খবৰ, পেৰিছ অলিম্পিকত ভাৰতৰ প্ৰথমটো ৰূপৰ পদক, পুৰুষৰ জেভলিন থ্ৰ'ৰ ফাইনেলত ভাৰতীয় গ'ল্ডেন বয় নীৰজ চোপ্ৰাই আজুৰি আনিলে ৰূপৰ পদক। পেৰিছ অলিম্পিকত নিজৰে অভিলেখ ভংগ কৰিলে নীৰজ চোপ্ৰাই, ফাইনেলত 89.45 মিটাৰ দূৰত্বলৈ জেভলিন নিক্ষেপ কৰি দ্বিতীয় স্থান দখল কৰে। নীৰজে ছেমি ফাইনেলত 89.34 মিটাৰ দলিয়াই অলিম্পিক কেৰিয়াৰত এয়া আছিল নীৰজ চোপ্ৰাৰ সৰ্বাধিক জেভলিন নিক্ষেপৰ দূৰত্ব। ইয়াৰ পূৰ্বে 2020ৰ টকিঅ' অলিম্পিকৰ ফাইনেল নিক্ষেপ কৰি নীৰজে স্বৰ্ণ পদক আজৰি আনিছিল। পেৰিছ অলিম্পিকত ৰূপৰ পদক দখলৰ পিছতে হাৰিয়ানাৰ বাসগৃহত আবতৰীয়া দীপাৱলী দেখিবলৈ পোৱা গ'ল, পৰিয়ালৰ লগতে উৎফুল্লিত হৈ পৰিল সমগ্ৰ দেশবাসী। পেৰিছ অলিম্পিকত ৰূপৰ পদক লাভ কৰা ভাৰতীয় গ'ল্ডেন বয় নীৰজ চোপ্ৰাক ছ'চিয়েল মিডিয়াত প্ৰধানমন্ত্ৰী মোদীৰ পৰা আৰম্ভ কৰি বিশিষ্ট ব্যক্তি তথা অনুৰাগীসকলে অভিনন্দনেৰে উপচাই পেলাইছে। ইপিনে পেৰিছ অলিম্পিকৰ পুৰুষৰ জেভলিন থ্ৰ'ৰ ফাইনেলত পাকিস্তানৰ আৰ্শাদ নদীমে স্বৰ্ণ পদক লাভ কৰে, তৃতীয় স্থান দখল কৰে গ্ৰেনাডাৰ পিটাৰ্ছ এণ্ডাৰছনে।
গোল্ডেন বয় নীরজ চোপড়ার পদকর তালিকা 2024 পেরিস অলিম্পিকত রূপর পদক লাভ করে, 2020 টোকিও অলিম্পিকত স্বর্ণ পদক লাভ করেছিল, 2023 বিশ্ব চ্যাম্পিয়নশিপত স্বর্ণ পদক লাভ করেছিল, 22 বিশ্ব চ্যাম্পিয়নশিপত রূপর পদক লাভ করেছিল, 2018 এশিয়ান গেমসত স্বর্ণ পদক, 2022 এশিয়ান গেমসত স্বর্ণ পদক, 2018 কমনওয়েলথ গেমসত স্বর্ণ পদক লাভ করেছিল, 2017 এশিয়ান চ্যাম্পিয়নশিপত স্বর্ণ পদক লাভ করেছিল, 2016 সাউথ এশিয়ান গেমসত স্বর্ণ পদক, 2016 ওয়ার্ল্ড জুনিয়র চ্যাম্পিয়নশিপত স্বর্ণ পদক লাভ করেছিল, 2016 এশিয়ান জুনিয়র চ্যাম্পিয়নশিপত রূপর পদক লাভ করেছিল, 2022 ডায়মন্ড লীগত প্রথম স্থান লাভ করেছিল, 2022 ডায়মন্ড লীগত দ্বিতীয় স্থান লাভ করেছিল। नहीं बिल्कुल, देखो कंट्री के लिए जब भी मेडल जीतते हैं उसकी खुशी तो होती है, लेकिन वही है कि पर्सनली मतलब मेडल की बात अलग है, लेकिन अब टाइम है इम्प्रूवमेंट करने का थ्रो में भी, और जो भी कुछ इंजरी वगैरह है जो चल रही हैं उन पे अभी काम करना है, और जो कमियां हैं उनको सुधारेंगे, टीम के साथ बैठ के बात करेंगे। और अच्छा रहा है टोटली, अगर ऑल ओवर देखें तो अपनी इंडिया की परफॉर्मेंस अच्छी रही है, टोक्यो के साथ वही गोल्ड या ब्रॉन्ज सिल्वर उन पे कंपेयर ना करें। इस बार जो एथलीट खेल रहे हैं बहुत ही मन से खेल रहे हैं, दिल से खेल रहे हैं, और ऑल ओवर परफॉर्मेंस सही रही है। ऐसे ही चेंजेस आते हैं, जरूरी नहीं है कि हर बार हमारे मेडल बढ़ते जाएं, कभी ना कभी वो टक्कर भी देते हैं, थोड़े से उससे चूक जाते हैं, लेकिन आने वाले टाइम में ये साइन है कि ऐसे ही और ज़्यादा मेडल बढ़ेंगे हमारे। सभी अपने देश के लिए फाइट कर रहे थे, सभी का अपना दिन होता है खिलाड़ी का, और हमें सिल्वर मिला, खुशी है हमें बहुत। लेकिन अर्शद नदीम ने असंभव सा एक भाला फेंका, अब क्या लगता है आने वाले समय में ये और कंपटीशन जो टफ होगा? बिल्कुल बिल्कुल टफ होगा, सभी अपने देश के लिए लड़ते हैं, और आने वाला टाइम और भी टफ होगा, और बच्चे और भी निखर के आएंगे। नीरज के लिए क्या कहना चाहेंगे आप? नीरज से भाई यही कहना चाहेंगे, उसने अपने देश के लिए जी जान लगा दी, अपनी तरफ से उसने 100% दिया। नहीं जान तो बहुत खुश है, हमने तो सिल्वर भी गोल्ड बनने लग रहा है, गोल्ड उसका आ गया, वो भी मारे लड़का जी मेहनत करके सब जा रहे। थोड़ा दिन खराब थोड़ा बहुत ज्यादा फाउल हो गए, कोई बात नहीं जी, ये तो दिनों हुए हैं बच्चे के खिलाड़ी के। आप लोग खुश हो? कोई बात ना, खुश है जमा, पूरे खुश है। पिछली बार आ रहा था, फेवरेट खाना बनाया था। हाँ जी, फेवरेट खाना जरूर बनाएंगे, आओगा जी फेवरेट जरूर बनाएंगे। ओलंपियन नीरज चोपड़ाक वीडियो कॉल जुगे अभिनंदन ज्ञापन करले प्रधानमंत्री नरेंद्र मोदी। करना और मेडल लेके आना कंट्री के लिए उसकी खुशी है जी। नहीं नहीं, आपने बहुत अच्छा किया है, और आपने तो पिछली बार भी याद है आपने आपके प्रतिस्पर्धी के खेल की तारीफ की थी जी, और आपने तब भी मुझे कहा था कि उसका मुकाबला बड़ा सचमुच में तगड़ा होता है। हाँ जी, और इंजरी के बावजूद भी जीते हैं, मैं समझता हूँ हमारी युवा पीढ़ी को भी बड़ा आश्चर्य होता होगा। नहीं बिल्कुल सर, काफी अच्छा रहा, और वही है कि ये तो सिलसिला चलता रहेगा गेम में, स्पोर्ट्स में अप डाउन्स, और अभी आगे और ज्यादा मेहनत करेंगे, और बाकी आगे गेम्स आ रहे हैं तो वो खेल लेंगे सर अच्छे से। आपकी माता जी भी कभी खेल कूद में रही थी क्या? नहीं सर, फैमिली से कोई नहीं रहा, पर ये है कि यहाँ हरियाणा में वो माहौल जरूर है खेल का, तो कुछ ना कुछ पहले बचपन में खेल लेंगे जी। एक जो स्पोर्ट्स परिवार का स्पिरिट होता है, हाँ जी, वो बहुत बढ़िया तरीके से उन्होंने कहा, जब उनको कहा बोल का उन्होंने कहा वो भी तो मेरा बेटा है। ये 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 स्पिरिट है, मैं तो बहुत सचमुच में आपके परिवार को भी बधाई देता हूँ। नहीं बिल्कुल सर, क्योंकि ये स्पोर्ट्स में सर वही है, जुड़े रहते हैं। हाँ सर, स्पोर्ट्स में अप डाउन वो चलता है, अब ऐसा काफी अपना दिन रहता था, भगवान अपने साथ होता था कि हम गोल्ड जीतते थे, और गेम में वही है कि अब अरशद ने जीता है, तो वही है जिसका दिन होता है सर उसी को मिलता है वो उस दिन, तो जैसा हमारा टोक्यो में था। लेकिन आप लोगों की मेहनत होती है और आप बहुत कड़ी मेहनत करते हैं। बिल्कुल सर, अपनी इंजरी के बाद भी जो मेहनत किया है ना, वो वाकई बहुत ही अद्भुत है, और उसमें तो ये स्पिरिट मुझे देश के लिए कुछ करना है वही तो ड्राइव करता है। बिल्कुल सर, ये भी तो काफी बाकी है सर। आप मन में से गोल्ड वगैरह निकाल दीजिए। हाँ सर, अब तो निकल ही गया वैसे ही। बहुत बड़ा गोल्ड है
नहीं सर बिल्कुल, ये तो सर चलता रहेगा जब तक गेम चल रहा है, तो हमेशा रिजल्ट तो उसी दिन डिसाइड होता है, पर अपनी तरफ से सर मेहनत में कोई कमी नहीं छोड़ेंगे, वो ज्यादा ही करेंगे आगे, और जब तक खेल लेंगे अपनी कंट्री के लिए हमेशा जितना अच्छा कर सकते हैं। बहुत नई नई ऊंचाइयों को पार, और आपने वैसे भी दो बार ओलंपिक जीतने वाले बहुत इन्हें गिने लोग होते हैं, उसमें तो आपने अपना नाम दर्ज करा ही दिया है। बिल्कुल सर, चलिए मेरी तरफ से आपको बहुत बधाई और आपके माता पिता को भी मेरा प्रणाम। थैंक यू सो मच सर, और मेरी बहुत शुभकामनाएं, और आप मुझे जब भी मिलोगे जी सर हमें इंजरी की डिटेल चर्चा करेंगे। ठीक है सर, ये हाँ जी, कि इसका क्या उपाय हो सकता है और हम क्या कर सकते हैं। ठीक है, थैंक यू सर जी, थैंक यू सो मच, चलिए बहुत बहुत शुभकामनाएं भैया। थैंक यू सर, टेक केयर, नमस्ते सर। वहाँ पर हर खिलाड़ी अच्छी तैयारी करके पहुँचते हैं, और सिल्वर मेडल लिया है अपना, उसने बढ़िया खेल दिया है, पीछे से उसने और भी आगे अपनी तरक्की की है, और बहुत अच्छा, देश की झोली में एक नया मेडल और जुड़ गया। বাংলাদেশের চট্টগ্রাম কেন্দ্রীয় কারাগারত কারাবন্দীর বিদ্রোহ, পরিস্থিতি নিয়ন্ত্রণের বাবে রবরর গুলি নিক্ষেপ করে নিরাপত্তারক্ষীয়ে। শুক্রবার নামাজের পাছত প্রতিবাদ সাব্যস্ত করে একাংশ কয়দিয়ে ঘটনাত আহত হয়েছে কেবাজনো কয়দি। ঘটনা কেন্দ্র করে সমগ্র অঞ্চলত বিরাজ করেছে চেপা উত্তেজনায়। ঘটনার পাছতে চট্টগ্রাম কেন্দ্রীয় কারাগারের চৌহদত মোতায়েন করা হয়েছে সেনাবাহিনী। ইয়ার পূর্বে জামালপুর কারাগারত কারাবন্দী বিদ্রোহত নিহত হয়েছে ছজনকৈ কয়দি। ঘটনা জেলারকে ধরে আহত হয়েছিল 19 জন লোক। গাজীপুর জেলা কারাগারত কয়দীর বিদ্রোহত 16 জন আহত হওয়ার 209 জন কয়দী কাশিমপুর কারাগারের পর পলায়ন করার লগতে 6 জন নিহত হয়েছে। প্যারিস অলিম্পিকত দেশের হয়ে আরো একটা পদক জয়ের সম্ভাবনার আজি মল্ল যুঁজারু অমন শেরাবত ব্রঞ্জর পদক জয়ের যুঁজত নামিব। প্যারিস অলিম্পিকর মল্ল যুঁজর রিঙত পোর্ট রিকোর মল্ল যুঁজারু দারিয়ান কুজর বিরুদ্ধে অমন শেরাবতে যুঁজিব। ভারতীয় সময় অনুসরি নিশা 10:45 খেলখন আছে। পুরুষের 57 কিলোগ্রাম শাখার প্রতিযোগিতা ভাগ লৈছে মল্ল যুঁজারু অমন শেরাবতে। অমন শেরাবতে যা নিশা মল্ল যুঁজর সেমি ফাইনেলত জাপানের মল্ল যুঁজারু রে হিগোসির বিরুদ্ধে পরাজয় বরণ করে। এতিয়া তৃতীয় তথা ব্রঞ্জর পদক যুজত অমনে পোর্ট রিকোর প্রতিদ্বন্দ্বীর বিরুদ্ধে যুঁজ দিব। আনহাতে প্যারিস অলিম্পিকত আজি ভারতীয় খেলুৱৈয়ে আৰু 4টা ইভেণ্টত ভাগ লব। গল্ফৰ মহিলাৰ একক শাখাৰ তৃতীয় ৰাউণ্ডত ভাৰতীয় খেলুৱৈ অদিতি অশোকে প্ৰতিদ্বন্দ্বিতা কৰিছে। একেটা ইভেণ্টৰে দ্বিতীয় ৰাউণ্ডৰ খেলত দীক্ষা দগৰে প্ৰতিদ্বন্দ্বিতা কৰিব। আনহাতে মহিলাৰ 400 মিটাৰ ৰিলেত ভাৰতীয় দলে ভাগ লৈছে। দলটোত আছে ৰূপালী চৌধুৰী, যুটিকা শ্ৰীদণ্ডী, শোভা ভেংকটেশন, এম ৰাজু, পুভাম্মা। মহিলাৰ 400 মিটাৰ ৰিলেত প্ৰতিযোগিতাখনত বৰ্তমান যিহেতু চলি আছে, একেদৰে পুৰুষৰ 400 মিটাৰ ৰিলেতো ভাৰতীয় দলে প্ৰতিদ্বন্দ্বিতা কৰিব। দলটোত আছে মহম্মদ আনস ইয়াহিয়া, মহম্মদ আজমল, আৰকিয়া ৰাজীৱ আৰু আমাৰ জেকব। প্ৰতিযোগিতাখনো কিছু সময়ৰ পৰা আৰম্ভ হ'ব। আৰু এতিয়া বাতৰিৰ পৰা বিদায় লৈছো, ইয়াৰ পিছতে লৈ আনিম দুটা সংবাদ।